মলয়াৰ দুপাখি মোৰ মনৰ বতৰা পঠিয়ালো তোমালে তুমি আদৰি লবা পাৰো বতৰা কি যে বুকু ভৰা মোৰে মন বননিত তুলিলে ধুখুৰীয়া গানে গানে তুমি মোৰ সুৰে সুৰে তুমি মোৰ দূৰে দূৰে নৰবা মোৰ পাওঁ যেন কাষতে মোৰ তেজে তেজে তুমি মোৰ হোৱা পঠিয়ালো তোমালে তুমি আদৰি লবা পাৰো বতৰা কি যে বুকু ভৰা মোৰে মন বননিত তুলিলে ধুখুৰীয়া গানে গানে তুমি মোৰ সুৰে সুৰে তুমি মোৰ দূৰে দূৰে নৰবা মোৰ পাওঁ যেন কাষতে মোৰ তেজে তেজে তুমি পিতৃ হ'বলৈ ওলাইছে অসমৰ জনপ্ৰিয় অভিনেতা দেৱাশীষ বৰঠাকুৰ। দেৱাশীষ বৰঠাকুৰ আৰু সুকন্যা ৰাজগুৰুৰ মাজলৈ আহিব নতুন আলহী। সামাজিক মাধ্যমত সুকন্যা ৰাজগুৰুৰ এনেদৰে এই কথা প্ৰকাশ কৰে। স্মৃতিৰ বুকুত সাঁচিলো জীৱনৰ পৰম আনন্দৰ কিছু মুহূৰ্ত, আশীৰ্বাদ কৰিব।